নমস্কাৰ পুনৰবাৰ সকলোকে স্বাগতম জনাইছো আজি আমি আলোচনা কৰিবলৈ লৈছো 4 বছৰীয়া B.ed ডিগ্ৰী সম্পৰ্কত ইতিমধ্যে বহুতো ছাত্ৰ ছাত্ৰীয়ে কমেন্ট কৰিছিল যে 4 বছৰীয়া B.ed ডিগ্ৰী কৰিবলৈ হলে অসমৰ কোন কেইখন কলেজত কৰিব পাৰি ইয়াৰ উপৰিও 4 বছৰীয়া B.ed ডিগ্ৰী কৰিবৰ বাবে যিটো নেশনেল কমন এন্ট্ৰেন্স টেষ্ট দিব লাগিব সেই টেষ্টৰ বাবে কেনেকৈ প্ৰিপাৰেচন চলাবা সিলেবাস কি হয় লগতে অসমৰ কোন কেইটা ডিস্ট্ৰিক্টত এই এক্সামটো দিব পৰা হ'ব সেই সম্পৰ্কত সম্পূৰ্ণ তথ্যখিনি তোমালোকে জানিব পাৰিবা আজি ভিডিওটোৰ জৰিয়তে ইতিমধ্যে ইয়াৰ আগৰ ভিডিওটোত মই সম্পূৰ্ণ কথাখিনি আলোচনা কৰিছো যদি তোমালোকে 4 বছৰীয়া এই ইন্টিগ্ৰেটেড টিচাৰ এডুকেশ্যন প্ৰগ্ৰামটো সম্পৰ্কত সম্পূৰ্ণ তথ্যখিনি জানিব খোজা তেতিয়া হলে তোমালোকে মোৰ ইউটিউব চেনেল JRG টিউটোৰিয়েল ব্লগ ইকনমিক্সত গৈ সম্পূৰ্ণ তথ্যখিনি চাব পাৰা লগতে এপ্লাই কেনেকৈ কৰিবা সেই সম্পৰ্কটো সম্পূৰ্ণভাৱে আলোচনা কৰা আছে ইন্টিগ্ৰেটেড টিচাৰ এডুকেশ্যন প্ৰগ্ৰামৰ জৰিয়তে যি 4 বছৰীয়া B.ed কোৰ্স আৰম্ভ হৈছে যোৱা বছৰৰ পৰা সেই B.ed কোৰ্স পঢ়িব পাৰিব সেই সকল ছাত্ৰ ছাত্ৰীয়ে যি সকলে ইতিমধ্যে হায়াৰ সেকেন্ডাৰী পাছ কৰিছে বা হায়াৰ সেকেন্ডাৰী দিছে বহুতো ছাত্ৰ ছাত্ৰীয়ে এই কথাটো সুধিছে যে হায়াৰ সেকেন্ডাৰী পাছ কৰি তোমালোকে BA 4th সেম বা 6th সেমত পঢ়ি আছা কিন্তু তোমালোকে এই কোৰ্সটো কৰিবানে নাই যি সকল ছাত্ৰ ছাত্ৰী ইতিমধ্যে গ্ৰেজুৱেচন কৰি আছে সেই সকল ছাত্ৰ ছাত্ৰীৰ বাবে এই কোৰ্সটো যথেষ্ট দীঘলীয়া হৈ পৰিব গ্ৰেজুৱেচনত যেহেতু তোমালোকৰ দুটা বা এটা বছৰ গৈছে পুনৰ যদি তোমালোকে এই কোৰ্সটোলৈ গুচি আহা তেতিয়া হলে তোমালোকৰ এটা বছৰ হলো লোকসান হ'ব গতিকে যি সকলে ইতিমধ্যে পঢ়ি আছা মানে গ্ৰেজুৱেচন কৰি আছা সেই সকল ছাত্ৰ ছাত্ৰীয়ে এই কোৰ্সটোৰ বাবে আবেদন কৰিব নালাগে বুলি মই ভাবো যেহেতু সময়টো তোমালোকৰ গুচি যাব আৰু যি সকলে 4 বছৰীয়া গ্ৰেজুৱেচন কৰিছা সেই সকলে এনেও B.ed ডিগ্ৰী তোমালোকে এটা বছৰৰ বাবে কৰিলেও হৈ যাব প্ৰথম অৱস্থাত অসমত 4খন কলেজে এই ইন্টিগ্ৰেটেড B.ed কোৰ্সটো কৰিবৰ বাবে এপ্ৰুভেল পাইছিলে এতিয়া কিন্তু এই কলেজৰ সংখ্যা বাঢ়িছে ইতিমধ্যে প্ৰায় 10খনতকৈ বেছি কলেজে এই কোৰ্সটো কৰাবৰ বাবে ইতিমধ্যে এপ্ৰুভেল পাইছে কলেজ বিলাকৰ নামবোৰ তোমালোকে চোৱা প্ৰথমতে আহিলে ছয়দুৱাৰ কলেজ ছয়দুৱাৰ শোণিতপুৰৰ ছয়দুৱাৰ কলেজে ইতিমধ্যে পাৰমিশন লাভ কৰিছে ইন্টিগ্ৰেটেড B.ed কোৰ্স কৰাবৰ বাবে নেক্সট আহিলে বাহনা কলেজৰ কথা মই আগতেও কৈছিলো তোমালোকক যে বাহনা কলেজে হ'ল ভাৰতৰ একমাত্ৰ কলেজ যিখন কলেজে সেকেন্ডাৰী এণ্ড মিডল দুটা লেভেলৰ বাবে পাৰমিশন পাইছে ইয়াত 200টা সিট আছে মন কৰিবা নেক্সট আহিলে ত্যাগবীৰ হেমবৰুৱা কলেজ শোণিতপুৰৰ নেক্সট আহিলে উত্তৰ লখিমপুৰ কলেজ এইকেইখনে প্ৰথম অৱস্থাত পাৰমিশন পাইছিলে এতিয়া নতুনকৈ LTK কলেজ লখিমপুৰৰ নেক্সট ADP কলেজ নগাঁৱৰ জৱাহৰলাল নেহেৰু কলেজ কামৰূপৰ নেক্সট ৰঙাপাৰা কলেজ শোণিতপুৰ আৰু ধেমাজি কলেজ এইকেইখনেও ইতিমধ্যে পাৰমিশন লাভ কৰিছে কেইখনমান কলেজ পেন্ডিঙত আছে সেই সম্পৰ্কত ইতিমধ্যে শিক্ষামন্ত্ৰী মহোদয়েও কৈছিলে সেই পেন্ডিং কলেজ কেইখন হ'ল গোলাঘাট কমাৰ্চ কলেজ ঢকুৱাখানা কলেজ গোৱালপাৰা কলেজ B.ed কলেজ ধুবুৰী আৰু কোকৰাঝাৰ গভট কলেজ এইকেইখন কলেজেও পাৰমিশন লাভ কৰিব মানে দুটামান ক্ৰাইটেৰিয়া কিবা ফুলফিল হোৱাৰ পাছতে এইকেইখন কলেজেও 4 বছৰীয়া B.ed ডিগ্ৰী কৰাবৰ বাবে পাৰমিশন লাভ কৰিব যদি তোমালোকে ইতিমধ্যে অনলাইন কৰিছা তেতিয়া হলে এইকেইখন কলেজৰ ভিতৰত কোনখনত তুমি কৰিব বিচাৰা সেই সম্পৰ্কে তোমালোকে উল্লেখ কৰিব লাগিব 16 মাৰ্চ যেহেতু অনলাইনৰ লাষ্ট ডেট হয় গতিকে যি সকলে কৰিম বুলি ভাবিছা অতি সোনকালে এপ্লাই কৰা অসমৰ কোন কোন জিলাত তোমালোকে পৰীক্ষা দিব পাৰিবা বিশেষভাৱে তিনিখন মাত্ৰ ইয়াত সিটি কথা উল্লেখ কৰা আছে সেইকেইখন হ'ল ডিব্ৰুগড় যোৰহাট আৰু গুৱাহাটী এই তিনিখন জিলাতে সেন্টাৰ পৰিব পৰীক্ষা সেন্টাৰ এটা পৰীক্ষা সম্পৰ্কত তোমালোকে আৰু কিছু কথা জানি লোৱা যেহেতু পৰীক্ষাত ইয়াত বিশেষভাৱে কেনেকুৱা ধৰণৰ কুৱেশ্যন আহিব বহুতো ছাত্ৰ ছাত্ৰীয়ে এই সম্পৰ্কত সুধিছিলা লগতে সিলেবাস কি হ'ব সেই সম্পৰ্কত তোমালোকে জানিব বিচাৰিছিলা এটো যেহেতু হায়াৰ সেকেন্ডাৰী পাছ কৰাৰ পাছত দিব লগা এক্সাম হয় ইয়াৰ সম্পূৰ্ণ সিলেবাসটো হ'ল এইচএছৰ মানে হায়াৰ সেকেন্ডাৰী লেভেলৰ যেটো সিলেবাস হেতুৱে তোমালোকে পঢ়িলেই হ'ল মানে যিখিনি ইতিমধ্যে তোমালোকে হায়াৰ সেকেন্ডাৰী ফাৰ্স্ট ইয়াৰ আৰু সেকেন্ড ইয়াৰত পঢ়িছা সেইখিনি সিলেবাসে তোমালোকৰ কাৰণে সাফিসিয়েন্ট হয় মাত্ৰ ইয়াত এটা গুৰুত্বপূৰ্ণ কথা কিন্তু তোমালোকে মন কৰিবা যে কুৱেশ্যন প্যাটাৰ্নটো ইয়াত কি হয় কনসেপচুৱেল হয় হায়াৰ সেকেন্ডাৰী পৰীক্ষাত যেনেকুৱা ধৰণে কুৱেশ্যন কাটে মানে কুৱেশ্যন প্যাটাৰ্নটো ইমান কনসেপচুৱেল নহয় ইয়াৰ কিন্তু কুৱেশ্যন প্যাটাৰ্ন বহুত কনসেপচুৱেল হয় মানে তোমালোকে কনসেপচুৱেল মানে যিখিনি বেসিক কথা সাবজেক্ট এটাৰ ভিতৰৰ যিখিনি কথা বেসিক যিখিনি কথা সেই কথাখিনি তোমালোকে জানিলেহে ইয়াৰ আনসাৰখিনি কৰিব পাৰিবা অন্য ইয়াত একো অসুবিধা নাই মানে পোনপটীয়াকৈ কুৱেশ্যনবোৰ কম আহে যোৱা বছৰ দিয়া বহুতো ষ্টুডেণ্টে সেইটো কথা কৈছে মানে হায়াৰ সেকেন্ডাৰী লেভেলত যিখিনি কুৱেশ্যন আহিছে তেনেকুৱা টাইপৰ কুৱেশ্যন নহয় কনসেপচুৱেল বেসিস কুৱেশ্যন হয় গতিকে যি সাবজেক্টে নিদিয়া তোমালোকে থ্ৰলি NCET যিখন কিতাপ কেইখন কিন্তু থ্ৰলি পঢ়িবা
জেনেৰেল টেষ্ট, টিচিং এপ্টিটিউড টেষ্ট সেইখিনি যথেষ্ট কঠিন আহিছে বুলি যোৱাবাৰৰ ষ্টুডেণ্টখিনিয়ে কৈছে। লগতে ডমেইন যিকেইটা ছাবজেক্ট তোমালোকে বাচিবা, যিটো 3টা ডমেইন ছাবজেক্ট তোমালোকে ল'ব লাগিব, সেই ডমেইন ছাবজেক্ট কেইটাও তোমালোকে কনচেপচুৱেল কথাখিনি পঢ়ি যাবা। আজি ভিডিঅ'টোৰ জৰিয়তে আমি তোমালোকৰ বাবে এইখিনি কথা আলোচনা কৰিছোঁ। যদি তোমালোকৰ আৰু কিবা জানিব লগা আছে তেতিয়াহ'লে কমেণ্ট কৰি জনাবা। বিশেষকৈ এই পৰীক্ষাটোৰ বাবে যদি তোমালোকে অনলাইন কৰিব বিচাৰা তেতিয়াহ'লে NTA-ৰ যিটো ৱেবছাইট হয় সেই ৱেবছাইটত গৈ অনলাইন কৰিব পাৰিবা। ৱেবছাইটটো মই ডেছক্ৰিপশ্যন বক্সৰ লিংকত দি দিম, গৈ তোমালোকে এপ্লাই কৰিব পাৰিবা। আজিলৈ ধন্যবাদ।